সকলোকে মই উঠিছো আপোনালোকে হাউজলে আৰু আজি আহি বহুত ভঙাই গাও আপোনালোক এখন নুকাকে ডাইৰে আহি পলে ভঙাই গাও কাৰণ মামা ফোন কৰি আছিলে কালি লৈ আহিব খুজিছিলে কালি নাহিলো আজি আহিলো তো আপোনালোক লগ পাইছে একদম মামি হাতৰ ঘৰৰ মামা হাতৰ ঘৰত যাই পলাই গাইজ তো এতিয়া মামীহঁতৰ মামাহঁতৰ ঘৰ আহি পালোঁ আৰু ভিতৰত গৈ দেখুৱাই আছোঁ ৰ'বা কি বস্তু বঙাইগাঁৱত বোলে চাবোনৰ অভাৱ হৈছে বোলে বাচন ধোৱা চাবোনৰ কাপোৰ ধোৱা চাবোনৰ সেয়া চাবোন সেইকাৰণে গাল ধোৱা বহুত দিন যায় ৰাখি দে এতিয়া আমাৰ চাহ পানী খোৱা হৈ গ'ল আৰু এতিয়া মামীয়ে কি কি বনাইছে দেখুৱাই দিওঁ আৰু দেখুৱাইছোঁ বেগ কেমেৰা কৰি এইফালে মা মামী বনাইছে মাছৰ চব্জি আৰু ইয়াতে ভাজিছে মিক্স চব্জি মানে শুকানকৈ বনাব আৰু আমাৰ কালিলৈকে অহাৰ কথা নাছিলে তো ভণ্টিহঁতে ফোন কৰিব ধৰিলে মামাও ফোন কৰি আছে কালিয়ে লৈ আহিব খুজিছিলোঁ মই নাহিলোঁ তো কৈ আছে আ আ বুলি দুদিনমান থাকি যাবি বুলি কৈ আছে তো মাৰ মনটো তেনেকৈ ভাল নহয় কাৰণে আহিলোঁ আৰু থাকিম আজি থাকিম কালি থাকোঁ নে থাকোঁ নাজানো মই কালি যাম বুলি কৈ আছোঁ মাক আছে নাই দুদিনমান থাকিম বুলি কৈ আছে তো চাওঁ কি হয় আৰু আবেলি চাগে আটাহঁতৰ ঘৰত যাম মানে মাৰ মামা ইয়াতে থাকে বঙাইগাঁৱতে ঘৰ আৰু মাহী আটাৰ ছোৱালী তো চাওঁ যদি যোৱা হয় তো দেখুৱাম আপোনালোকক নিশ্চয় চাই থাকক বোলে এতিয়া ভাত খাবলৈ বহাই দিছোঁ আমাৰ তিনিজনক এতিয়া ভাজি দি খাই আছে মামীহঁতে প্ৰথমতে ভাজি দি খাব মানে আমি চব একেলগে লৈ খাওঁ মামীহঁতে এনেকৈ নাখায় প্ৰথমতে এটা দি খাব তাৰপিছত এটা দি খাব তাৰপিছত এটা দি খাব এইটো দেখাইছোঁতো এইটো মাছ মাছৰ চব্জি আৰু এতিয়া খাই লৈ যাম ফুৰিবলৈ ফুৰিবলৈ খা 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 ইয়াতে আহি ভণ্টি আৰু মাৰ মেকআপ লৈ গৈছে মানে মাও মেকআপ নকৰে মাক মেকআপ কৰি দিব চব একদম খুলি মেলি বহি গৈছে এই মেকআপ আৰ্টিষ্ট দিছ ইজ মেকআপ আৰ্টিষ্ট মেকআপ কৰা মানুহ এইবিলাক মেকআপ কৰা মানুহবিলাক ৰখি আছে মানে ক'ৰবাত গ'লেই হ'ল খালী মেকআপ এইবিলাক ওলাই লৈছে আৰু এতিয়া এতিয়া চাই থাকিব গাইজ তো এতিয়া ফুৰিব যাবলৈ ওলাইছোঁ মামীহঁতৰ বাইদেউ ঘৰলৈ তো চবেই যাম খালি মামা নাই মামা গৈছে গুৱাহাটী তো মা মই ভণ্টি তিনি ভণ্টি মামী গোটেইবিলাকে গৈ আছোঁ ফুৰিবলৈ তো চাই থাকক কি কি দেখুৱাব পাৰোঁ নোৱাৰোঁ ভালকৈ শুনা পাইছেনে নাজানো কাৰণ মই মাইক লগোৱা নাই আৰু মোৰ মাইক নাইও লগাবৰ কাৰণে তো আৰু মাস্কখনতো এতিয়া একদম পূৰা অনিবাৰ্য লগাবই লাগিব তো সেইকাৰণে কথাবিলাক ভালকৈ বুজি পাইছেনে নাই ক'ব নোৱাৰোঁ কৈছোঁ মই বজাৰ চজাৰ কৰি পেলাই লৈ গৈ আছোঁ এতিয়া ঘৰতে খালি বহিবই খাম এতিয়া গৈ আছোঁ মামীহঁতৰ ৰুমত ৰুমত মানে ঘৰত তো একদম ঘৰত গৈ পেলাই লগ পাই আছোঁ তো এতিয়া ৰাতিৰ কাৰণে ভাত বনাই আছোঁ ভাত মানে মামা তাৰপিছত মামী মানে ভণ্টি আমাৰ ভণ্টি ৰুটি খাব মা ৰুটি খাব তো বনাম আজি মানে মই নবনাওঁ মাংসটো মামী বনাব আৰু মই বেঙেনা ফ্ৰাই কৰি আছোঁ বেঙেনা বৰা আৰু মা ডিমাৰ ডিমৰ অমলেট আৰু দুপৰীয়া চব্জি আছে আৰু ভাত একদম চিম্পল তো আৰু মামী কেনেকৈ মাংস বনায় মই কৈ আপোনালোকক মামীৰ মাংস মাছ একদম টেষ্টি আৰু মাংস কেনেকৈ বনায় আপোনালোকক দেখুৱাম ৰেচিপিটো অকণমান অকণমান দেখুৱাম আৰু মই এতিয়া বেঙেনাটো ফ্ৰাই কৰিলোঁ তাৰপিছত মামীয়ে বনোৱা মাংস ৰেচিপিবিলাক একদম লগ পাই আছোঁ আপোনালোকক দেখুৱাম আজি মামী কেনেকৈ মাংস বনায় একদম টেষ্টি বনায় একদম চিম্পুলকৈ বনায় বহুত টেষ্টি হয়
কৈছিল মামী রেসিপিটো দেখাম বলে কিন্তু মামী কিবা কাম কৈছে মামী কলে যে তোর হাতে দেখাম তই বনা যে তোর হাতে দেখাম বলে তো ঠিক আছে ময়ে বনাম আর আপনার ময়ে বনার মাংস রেসিপিয়ে দেখাই দিও তো এটা ময় রব কেমা কই দেখাই আছে মাংসের কারণে আলু ভাজি লাম প্রথমতে আলুখিনি ভাজার এয়া পিঁয়াজখিনি কাটি রেডি করে দিচ্ছি মামী এফালে বটা মশলা বিলাহী আর এয়া চিকেন তো এটা আলুখিনি বেশি ফ্রাই নকরো অকমান রঙা রঙা এটা রং এটা ভালকে ভাজি লম কাঢ়ি ললো আর এটা তেলটো গরম হয়েছে এটা পিঁয়াজখিনি ইয়াতে দিয়ে দিম আর একো গোটা মশলা ইউজ নকরো এতিয়া পিঁয়াজখিনি রঙা রঙা করে অকমান ভাজি লম গোল্ডেন ফ্রাই হয়ে গেল আর এটা মানে ইয়াতে মামী বটি রখাই মশলাখিনি দিয়ে আর ইয়াতে কি কি বটি রাখি মানে কই দিও জিরা আদা নহরু আর জলকিয়া আবহাওয়া নাকি করবো না এখানে এখানে ভালকে ভাজি লম আর এটা মানে ভাজি মোক একই দিয়া নাই তো এতিয়া মশলাখিনি মই ভালকে ভাজি ললোঁ আৰু এতিয়া ইয়াতে দিম বিলাহী এতিয়ালৈকে কিন্তু মই হালধি নিমখ একোৱেই দিয়া নাই একো গুড়া মছলা ইউজ কৰা নাই এতিয়া দিম আপোনাৰ টমেট' বিলাহী দিম বিলাহী বিলাহীখিনি আপোনালোকে ইচ্ছা কৰিলে পিছত দিব পাৰে মই কলি নাযায় পিছত দিলে সেইকাৰণে মই আগতে দি দিওঁ আৰু এতিয়া ভালকৈ আৰু মিক্স কৰি লওঁ চিকেনত মানে মাংসত মছলাখিনি ভালকৈ কি কৰা আৰু মছলাখিনি ভালকৈ মাংসটো কি মিক্স কৰি দিয়ে তেতিয়া মানে দিলে খাই ভাল লাগে আৰু বহুত টাইম ভাজিব লাগে ভাজিলে খাই দিলে ভাল লাগে তো এতিয়া মই আৰু বহুত আৰু মানে আৰু দুটা ভাজিম আৰু বিলাহীখিনি কি হৈ নাযালৈকে আৰু এতিয়ালৈকে মই হালধি নিমখ একো ইউজ মানে বাৰে বাৰে কৰি আছোঁ আৰু কালাৰটো চবটো ধুনীয়া হৈছে হালধি নিমখ ইউজ নকৰাকৈ তো এতিয়া আপোনালোকে দেখিব পাৰে মছলাখিনি কি ধুনীয়াকৈ ভাজি ল'লোঁ আৰু এতিয়ালৈকে মই হালধি নিমখ একোৱেই দিয়া নাই কিন্তু একো গুড়া মছলা ইউজ কৰা নাই আৰু এতিয়াহে মই হালধি আৰু নিমখ দিম আৰু গুড়া মছলা মই ইউজ নকৰোঁ তো আপোনালোকে যিমান পাৰে ভাজি ল'ব দেখোন মছলাখিনি হালধি আৰু সোৱাদ অনুসৰি নিমখ আৰু মই ভুল নকৰোঁ একদম গ্ৰেভি কৰিম সেইকাৰণে মই নিমখটো অকণমান কমকৈ দিছোঁ আৰু চিকেন এনেও জোল কৰিলে ভাল নালাগে গ্ৰেভি খাই ভাল লাগে আৰু যদি মছলাখিনি ভাজি থাকোঁতে অকণমান তলত লাগি যায় তো একো কথা নাই আপোনালোকে মোৰ নিচিনাকৈ এনেকৈ পানী দি দিব পাৰি কিন্তু মছলাখিনি বহুতে ভাজি ল'ব এতিয়া মাংসটো মানে টেষ্টটো বহুত ধুনীয়া লাগে যিমান পাৰে ভাজি থাকিব যিমান পাৰে ভাত দি ভোটা লাগে ভাজি থাকিব আৰু মইতো আলুখিনি আগতে ফ্ৰাই কৰি লৈছোঁ মানে ভাজি লৈছোঁ তো এতিয়া আৰু আলুখিনি ভাজিব নালাগে মাংসখিনি দি পেলাই আৰু ভাজি লওঁ এতিয়াতে চিকেনখিনি দি পেলাই আৰু ভাজি লওঁ ভালকৈ
যে চিকেন খিনি মসলা লগত ভালকে মিক্স কৰি দিম আৰু আলু 25 মিনিট মান ভাজি থাকিম ভাজি লম তাৰ পিছত পাই দিম আৰু চিকেন এটা বেছিকে ভাজিব নালাগে মানে বেছিকে পানি দিব নালাগে এনেই দি দিলে আৰু মই অকণমান বেছিকে ফ্ৰাই কৰিম বেছিকে ফ্ৰাই কৰিলে বেছি পানী নিদিলেও হৈ যায় এতিয়া ভালকৈ মিক্স কৰি দিলোঁ আৰু এতিয়া ভালকৈ ভাজি থাকিম কম দিম ইয়াতে এতিয়া দি দিম পানী দি দিলোঁ আৰু পানীটো অকণমান উতল অহাৰ পিছত আলুখিনি দি দিম কাৰণ আলুখিনি আগতে ফ্ৰাই কৰি ৰখা হৈছে মানে উতল আহি গ'ল আৰু এতিয়া আলুখিনি দি দিম নাই বি কৈ আছোঁ যে এইফালে পানী পৰছে মনটো ভৰি দি যাবি পৰবি পিছলি পৰবে আৰু এতিয়া ভালকৈ সিজাই পেলাই শুকাই ল'ম পানীখিনি মাংসৰ ফাইনেল লুক আৰু এতিয়া এইবিলাকে খাই খাই ক'ব কেনেকুৱা লাগিছে তো এতিয়া বাহিৰত আছোঁ দেখুৱাই আছোঁ মানে কৈ আছোঁ কেনেকুৱা লাগে ক'ব মানে কৰিব কেনেকুৱা লাগছে কেনেকুৱা লাগছে ধৰক সঁচাই নামিছে মজা হৈছে আৰু তিনিজনে খাই আছে ৰুটি মা খাব ৰুটি মামা খাব ৰুটি খালে মামী আৰু মই খাম ভাত আমাৰ চবৰে ভাত পানী খোৱা হৈ গ'ল আৰু মাংসটো খাবলৈ এনেকুৱা হৈছিল কহে পেলাই চবে কৈছে তো আজি মোৰ ৰেচিপিটো চাই যাবলৈকে ভাল পালে তেতিয়া ৰেচিপিটো নিশ্চয় ঘৰত ট্ৰাই কৰিব আপোনালোকেও আৰু কেনেকুৱা লাগিলেও কমেণ্টত জনাব নাপাহৰিব তো আজি ভিডিঅ'টো ইয়াতে শেষ কৈছোঁ এই ভিডিঅ'টো চাই যাবলৈকে ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব তো গুড নাইট আজিলৈ বাই বাই কালি লগ পাম এটা নতুন ভিডিঅ'লৈ